অঙ্গীকাৰ ধাৰাবাহিকখনৰ আজি নিশা হ'বলগীয়া এপিছডৰ প্ৰমো বৰ্তমান মুকলি হৈছে আৰু আজিৰ প্ৰমোত বাৰু আমি কি দেখিবলৈ পাইছোঁ আহকচোন আমি অকণমান চাই লওঁ। আজিৰ প্ৰমোৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছোঁ আদিৰ দেউতাকে আদিৰ ভনীয়েক আৰু মাকৰ আগত কৈ আছে আদি সমীৰৰ পিছত এইকাৰণে পৰিছে যে সমীৰ কেৱল আদিৰে শত্ৰু নহয় সি সমাজৰ শত্ৰু। তাৰপিছতে আমি প্ৰমোদ দেখিবলৈ পাইছে খুমে মাৰপিট হৈ আছে আৰু আদ্যাই কোনোবাক মাৰি আছিলে। তাৰপিছতে আমি প্ৰমোদ দেখিবলৈ পাইছোঁ আদিৰ মাকে জুবলীৰ আগত কৈ আছে পেনড্ৰাইভটো আদিক লৈ আনিবলৈ কৈছোঁ, মোৰ কথা শুনে বা নুশুনে। তাৰপিছতে আমি প্ৰমোদ দেখিবলৈ পাইছোঁ মিনময় পিংকি আদ্যা আৰু দেউতাক একেলগে থিয় হৈ আছে, য'ত পিংকিয়ে আইতাৰ আগত কৈ আছে আমি তোমালোকৰ ঘৰত আছো বুলি আমি তোমালোকৰ গোলাম নহয়, তোমাৰ যি ইচ্ছা মোৰ মানুহজনক নক'বা। চ' বন্ধু বান্ধৱীসকল আজি নিশা 9:30 বজাত ৰং টিভিত আহিবলগীয়া অংগীকাৰ ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। চ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিবলৈ নাপাহৰিব।